নমস্কাৰ। পোনপ্ৰথমে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ লক্ষ্মী কা পিতল ভাণ্ডাৰ নামৰ পেষ্টিলে। আজি আপোনালোকৰ বাবে এটি বিশেষ ভিডিঅ' লৈ আহিছোঁ। এয়া হৈছে মানকাহী চাওক, মিডিয়াম চাইজৰ হয়। এয়া হৈছে ডাঙৰ চাইজ আৰু এয়া হৈছে বটা। ডাঙৰ চাইজ মিডিয়াম চাইজৰো আছে। বানকাহী আৰু বটা প্ৰায় 10% ডিছকাউণ্ট চলি আছে বৰ্তমান, গতিকে আপোনালোকে আহিব পাৰে। আৰু সকলো সামগ্ৰীৰে প্ৰায় 15 বছৰ গেৰাণ্টি থাকে, আপোনালোকে জানেই চাগে। প্ৰত্যেক বস্তুৰে 15 বছৰলৈকে গেৰাণ্টি থাকে। আচলতে এইবোৰ বস্তু যুগমীয়া হয় যিহেতু নিখুঁত কাঁহৰ পৰা বনোৱা হৈছে। খাতিকা এইবোৰ যুগমীয়া বস্তু হয়, তথাপিও আমি 10-15 বছৰৰ আমি লিখিত গেৰাণ্টি দিওঁ। গতিকে আপোনালোকে এবাৰ আহিব আৰু ভিডিঅ'টো যদি ভাল লাগিছে অনুগ্ৰহ কৰি লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।